হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিয়াফ্ৰেডি, মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে ভাল খবৰ, অসম পুলিচৰ এপ্লাই ষ্টাৰ্ট হৈ গ'ল কনষ্টেবলৰ। যদিহে আপোনালোকে এই পোষ্টত এপ্লাই কৰিব বিচাৰে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, তাত ক্লিক কৰি নিজৰ মোবাইলৰ পৰা এই পোষ্টত এপ্লাই কৰিব পাৰিব। কিন্তু এপ্লাই কৰাৰ আগতে ভালদৰে চাই চিতি এপ্লাই কৰিব, যাতে কোনো ধৰণৰ এনেকুৱা ভুল নহয় যাৰ বাবে আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হ'বলগীয়া হয়। ঠিক, আমি আহিছোঁ আমাৰ অফিচিয়েল ৱেবছাইট indiafastjobalert.com। ইয়াতে আপোনালোকে যিকোনো চাকৰি খবৰ লগতে এডমিট কাৰ্ড, এপ্লাই লিংক সকলোবোৰ ইয়াতে আপোনালোকে পাই যাব। ঠিক আছে, চ' ইয়াতে যেতিয়া আপোনালোকে এপ্লাই লিংকত ক্লিক কৰিব, ক্লিক কৰাৰ পিছতে এইটো পেজ খোল খাই যাব। ইয়াতে আপোনালোকে দেখিব পাইছে, খোল খোৱাৰ পিছতে যদিহে আপোনালোকে এজন নতুন কেণ্ডিডেট হয়, প্ৰথমবাৰ এপ্লাই কৰিম বুলি ভাবিছে, তেন্তে হ'লে আপোনালোকে প্ৰথমতে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, কেনেকৈ এপ্লাই কৰিব লাগে, মই অলৰেডি এটা ভিডিঅ' দিছোঁ। সেইটো ভিডিঅ' লিংকটো এইটো ভিডিঅ'ৰ তলতে দি দিম। সেইটো ভিডিঅ' যদি আপোনালোকে চাই, তেন্তে হ'লে নিজৰ মোবাইলতে এপ্লাই কৰিব পাৰিব। ঠিক আছে, ভিডিঅ'টো চাই। তো ইয়াতে আপোনালোকে যদি নতুন কেণ্ডিডেট হয় ৰেজিষ্টাৰ কৰিব, যদি আপোনালোকে পুৰণা কেণ্ডিডেট হয়, তো ডাইৰেক্ট আপোনালোকে লগ ইনত ক্লিক কৰিব। চ' এনেকৈ লগ ইনত ক্লিক কৰাৰ পিছতে আপোনালোকে এনেধৰণে এটা পেজ খোল খাই যাব। খোল খোৱাৰ পিছতে ইয়াতে যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, মোবাইল নম্বৰ যিটো আপোনালোকে এপ্লাই কৰি দিছিলে, সেই মোবাইল নম্বৰটো ইয়াতে দিব। দি পেলাই তাৰ তলতে যিটো আপোনালোকৰ ডেট অফ বাৰ্থ হয়, সেই ডেট অফ বাৰ্থটো ভৰাই পেলাই ইয়াতে লগ ইনত আপোনালোকে ক্লিক কৰিব লাগিব। হয়তো কিছুমান ল'ৰা ছোৱালী এটা প্ৰব্লেম হৈ আছে, তেওঁলোকৰ প্ৰব্লেমটো এনেকুৱা ধৰণৰ যে তেওঁলোকৰ অলৰেডি ৰেজিষ্টাৰ্ড বুলি দেখাই আছে। চ' আপোনালোকে কি কৰিব লাগিব, অফিচিয়েল নম্বৰত আপোনালোকে কল কৰিব, যোগাযোগ কৰি তেওঁলোকৰ লগত কথা পাতি পেলাই ক'ব যে মোক যিটো শুদ্ধ নম্বৰ বা যিটো শুদ্ধ নম্বৰে বোলে ভালকৈ এপ্লাই কৰিছিলে, সেইটো ৰাখি সেইটো নম্বৰ ক'ব যে এইটো আপুনি ডিএক্টিভেট কৰি দিয়ক। তো তেতিয়া আপোনালোকে এইবাৰ এপ্লাই কৰিব পাৰিব। ঠিক আছে, চ' মই আপোনালোকক এতিয়া লগ ইন হৈ দেখাই দিওঁ। তো গাইজ, মই বৰ্তমান লগ ইন হৈ গ'লো। আপোনালোকে চাওক, এইটো মোৰ পেজটো লগ ইন হৈ গ'ল। লগ ইন হোৱাৰ পিছতে আপোনালোকে যদি অলপ তললৈ স্ক্ৰল কৰে, ইয়াতে আপোনালোকে গোটেইখিনি পোষ্ট বৰ্তমান সময়ত এপ্লাই হৈ থকা পোষ্টখিনি ইয়াতে শ্ব' কৰিব। যদিহে এই পোষ্টৰ বাবে আপুনি যোগ্য হয়, তেন্তে হ'লে আপোনালোকে ইয়াত এপ্লাই লিংক বুলি ইয়াত ওলাব, এনেকৈ এপ্লাই লিংককেইটা ওলাই যাব। যদিহে এই পোষ্টত এপ্লাই কৰিব নোৱাৰে, ধৰক মই এই যিটো গ্ৰেড 4 পোষ্টটো মই এপ্লাই কৰিব নোৱাৰোঁ, সেইকাৰণে ইয়াত নট এপ্লিকেবল বুলি আহিছে, কাৰণ মই এইটো পোষ্টত এপ্লাই কৰিব নোৱাৰোঁ। ঠিক আছে, চ' এনেকুৱা ধৰণৰ বাকী যিখিনি পোষ্ট ওলাইছে, গোটেইখিনি পোষ্টতে মই এপ্লাই কৰিব পাৰিম, সেইকাৰণে ইয়াতে এপ্লাই লিংক বুলি দেখাইছে। আৰু বৰ্তমান সময়ত কি পোষ্টৰ এপ্লাই হৈছে মই কৈছোঁ শুনক। বৰ্তমান সময়ত যিটো অসম পুলিচৰ গ্ৰেড 4 পোষ্ট আছিলে, সেই পোষ্টৰ বৰ্তমান সময়ত এপ্লাই চলি আছে। যিটো ইয়াতে লিংক আপুনি যেতিয়া অন কৰিব, আপোনাৰ ইয়াতে এপ্লাই বুলি ওলাব। ইয়াতে ক্লিক কৰি আপুনি এই পোষ্টত এপ্লাই কৰিব পাৰিব। মানে ইয়াতে অসম পুলিচৰ, তাৰপিছত আমাৰ প্লাটুন কামাণ্ডাৰ, যিটো আমাৰ কামাণ্ডো বেটেলিয়ন আছিল, তাত গ্ৰেড 4 আছে। আৰু ইয়াতে হোমগাৰ্ডৰ বিভাগৰ বা ফায়াৰ এমাৰ্জেঞ্চি ছাৰ্ভিচৰ, ইয়াতে মানে গোটেইখিনি গ্ৰেড 4 পোষ্ট হয়, যাৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰে। তাৰপিছতে এতিয়া বৰ্তমান সময়ত আজিৰ ডেটত যিটো এপ্লাই ষ্টাৰ্ট হৈছে, এইটো হৈছে অসম পুলিচৰ যিটো কনষ্টেবল, যিটো আমাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ যিটো আমাৰ আবকাৰী বিভাগৰ যিটো পোষ্ট হয়, সেই পোষ্টৰ কনষ্টেবলৰ পোষ্ট। এই পোষ্টৰ বাবে যিকোনো ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব। ইয়াতে কোনো এক্সট্ৰা কোৱালিফিকেশ্যন বা এক্সট্ৰা চাৰ্টিফিকেটৰ প্ৰয়োজন নাই। আপুনি ইয়াত লিংক ক্লিক কৰি আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু বৰ্তমান সময়ত চলি থকা আৰু এটা এপ্লাই হৈছে, এইটো হৈছে এছিষ্টেণ্ট জেলাৰ পোষ্ট হয়। এই পোষ্টটোত আপোনালোকে এপ্লাই কৰিব বিচাৰে কৰিব পাৰিব। আৰু ইয়াৰ পিছতে এটা যদি চাওঁ, এইটো এটা হৈছে কনষ্টেবল গ্ৰেড 3 পোষ্ট। এইটো পোষ্টৰ বাবে অনলি NCC কৰা ল'ৰা বা হোমগাৰ্ড কৰি থকা ল'ৰাহে এই পোষ্টত এপ্লাই কৰিব পাৰিব। ঠিক আছে, তাৰপিছত ইয়াতে আৰু এটা পোষ্ট আছে, এইটো হৈছে আপোনাৰ হোমগাৰ্ডৰ পোষ্ট হয়। এই পোষ্টত আপোনালোকে হোমগাৰ্ড কৰিলে বা এপ্লাই কৰিব পাৰিব, যিটো প্লাটুন কামাণ্ডাৰ পোষ্ট হয়। ঠিক আছে, আৰু এইটো পোষ্ট হয়, এইটো এটা পোষ্ট হয়, এইটো হৈছে হাবিলদাৰ বা লগতে হোমগাৰ্ডৰ কিছু পোষ্ট আছিল, আৰু হাবিলদাৰ গ্ৰেড 3 পোষ্ট হয়। এতিয়া বৰ্তমান সময়ত প্ৰায় 6টা বিভাগৰ বেলেগ বেলেগ পোষ্টৰ বাবে এপ্লাই চলি আছে। লিংকবোৰ আপোনালোকে ইয়াতে দেখিছে। এপ্লাই কৰিবলৈ চিম্পল, আপোনালোকে ধৰক ইয়াতে এপ্লাই লিংকটো তেনেকৈ ক্লিক কৰি দিলে, ক্লিক কৰাৰ পিছত এইটো পেজ অপেন হৈ গ'ল। অপেন হোৱাৰ পিছতে ইয়াতে আপোনালোকে NCC আছে নে, ইয়াত যদি আছে ইয়েছ কৰিব, নাথাকিলে ন' কৰিব। এনেকৈ মই ধৰক যিহেতু এপ্লাই লিংকৰ অলৰেডি ভিডিঅ' বনাইছোঁ, চ' মই ভুলকৈ এপ্লাই নকৰোঁ। এতিয়া মই এপ্লাই যিটো ভিডিঅ'টো, সেইটো মই দি দিছোঁ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে, তাতে ভিডিঅ'টো চাই লওক। তাৰপিছত নিজৰ মোবাইলতো আপোনালোকে এপ্লাই কৰিব পাৰিব। ঠিক আছে, তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে, ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। প্ৰত্যেকটো লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে, ক্লিক কৰি এপ্লাই কৰিব পাৰিব। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।